Hello everyone, welcome back to the series of Class 10 Mathematics. This is part 2 of our topic-wise journey through Class 10 Mathematics. I really hope that tomaloke already our agor part to sai ahisa because we are building the concept step by step. And eta part skip kora is like tomaloke movie ekhonot mid scene jump kori asa. But don't worry, jodi tomaloke miss korisa, then pause this video. Agor part to ebar sai concept khini ebar buji lua. Link tomaloke description aru pin comment ot pai jaba. Then come right back. আৰু যোনে লাষ্ট পাৰ্টটো অলৰেডি চাইছা দেন লেটছ কণ্টিনিউ সো এতিয়ালৈকে আমি আগৰ ভিডিঅ'টোত চালো যে আমাৰ যিখিনি বেসিক্স আছিল লাইক ৰিয়েল নাম্বাৰ কাক কয় প্ৰাইম নাম্বাৰ কাক কয় কো প্ৰাইম এইচচিএফ এলচিএম এই বস্তুখিনি আমি বেসিক্স আইডিয়াখিনি চালো সো এতিয়া আমি কৰিম ফাৰ্ষ্ট টপিক হুইচ ইজ ইউক্লিড ডিভিজন লেমা এটা ইউক্লিড ডিভিজন লেমাটো তোমালোকে সৰুৰ পৰাই কৰি আহিছা বাট এইবাৰ তোমালোকক খালি নামটো অলপ চেঞ্জ কৰি দিছে আচ্ছা তাৰ আগতে মই কৈ ল'ব বিচাৰো যে লেমা কি বস্তু লেমা মানে হল এটা প্রুভেন স্টেটমেন্ট যেটো স্টেটমেন্ট ইউজ কৰি আমি বেলেগ এটা স্টেটমেন্ট প্রুভ কৰিব যাম ঠিক আছে সো ইয়াতে মই লিখি দিছো লেমা ডেফিনেশনটো আ লেমা ইজ এ প্রুভেন স্টেটমেন্ট ইউজড ফৰ প্রুভিং অ্যানাদাৰ স্টেটমেন্ট ঠিক আছে সো ইয়াতে যেটো ইউক্লিড ডিভিজন লেমা আছে ইউক্লিড ডিভিজন লেমাটোত কি কৈছে ইট স্টেটস দ্যাট for any two positive integers a and b there exist unique integers q and r such that a equal to bq plus r and where r is greater than or equal to 0 but less than or equal to b এতিয়া চোৱা মই গম পাইছো এটা তোমালোকৰটো কনফিউজন লাগিছে যে এইবোৰ কি বস্তু দিয়া আছে a b p q সো এতিয়া চোৱা মই তোমালোকক কৈছিলো যে ইউক্লিড ডিভিজন লেমাটো তোমালোকে সৰুৰ পৰা ইউজ কৰি আহিছা ইউক্লিড ডিভিজন লেমাটো বেলেগ একো নহয় হেতু হৈছে আমাৰ ডিভিজন অফ টু নাম্বাৰস আচ্ছা ইয়াতে মই এটা কন্ডিশন লিখি দিছো হেতু হৈছে ইয়াতে যে দিছে ইট স্টেটস দ্যাট ফৰ এনি টু পজিটিভ ইন্টিজাৰ্স a and b কন্ডিশনটো হল কি a greater than b সদায় a টো ডাঙৰ হ'ব লাগিব b তকে ঠিক আছে কাৰণ তেতিয়াহে আমি ডাঙৰ নাম্বাৰ এটা সৰু নাম্বাৰ এটা ডিভাইড কৰিব পাৰিম তো এতিয়া চোৱা ইউক্লিড ডিভিজন লেমাটো হয় কি বস্তু মই তোমালোকক ইয়াতে এটা ক্যালকুলেশন দেখাও সাপোজ এটা নাম্বাৰ ভাবা 34 ক মই যদি 5 দি ডিভাইড কৰো মই কি পাম 34 ক যদি মই 5 দি ডিভাইড কৰো 5 6 যা 30 আৰু ৰিমাইন্ডাৰ পাই যাম কিমান ৰিমাইন্ডাৰ পাই যাম মই 4 হয়নে তো এতিয়া চোৱা for any two positive integers a and b so মোৰ কাৰণে ইয়াতে a ৰ ভ্যালু কি আছিল মোৰ কাৰণে ইয়াতে a ৰ ভ্যালু আছিল 34 আৰু b ৰ ভ্যালু আছিল 5 so মই দুটা ইন্টিজাৰ কনসিডাৰ কৰিছো 34 আৰু 5 so যদি মই দুটা ইন্টিজাৰ কনসিডাৰ কৰো 34 আৰু 5 তেনে হলে আৰু এনেকুৱা দুটা ইন্টিজাৰ এক্সিষ্ট কৰিব যোনে এই কন্ডিশনটো স্যাটিসফাই কৰিব a equal to bq plus r কন্ডিশনটো স্যাটিসফাই কৰিব তাৰমানে চোৱা ইয়াতে তোমালোকে যদি ভালকে মন কৰা সো তোমালোকে এটো বস্তু দেখা পাবা যে bq plus r q মানে হল কোয়েশন্ট আৰু r মানে হল ৰিমাইন্ডাৰ তো ইয়াতে চোৱা এটো হল মোৰ a ৰ ভ্যালু 34 মানে a লৈছো মই 5 মানে মই b লৈছো so for any two integers a and b there exist unique integers q and r q মানে কোয়েশন্ট এটো হল a62 আৰু r মানে হল ৰিমাইন্ডাৰ সো ইয়াতে হল r মানে ৰিমাইন্ডাৰ সো এতিয়া চোৱা a আৰু b যদি 34 আৰু 5 হয় তেনে হলে মোৰ কাৰণে q এটা এক্সিষ্ট কৰিব which is 6 আৰু r এটা এক্সিষ্ট কৰিব 4 so that মই 34 ক এনেকে লিখিব পাৰিম নে 34 is equal to 5 into 6 plus 4 হয়নে so এটুকে কোৱা হয় ইউক্লিড ডিভিজন লেমা so a equal to b into q plus r I hope তোমালোকে এতিয়া বুজিছা ইউক্লিড ডিভিজন লেমাটো বেলেগ একো নহয় জাস্ট আমি যে সৰুৰ পৰা ডিভিজন কৰি আহিছো হে ডিভিজনৰে এটা বেলেগ এটা নাম বুলি তোমালোকে ভাবি ল'ব পাৰা তোমালোকৰ এতিয়া মনত ৰাখিবৰ কাৰণে ইজি হ'ব ডাঙৰ নাম্বাৰটো তোমালোকে সৰু নাম্বাৰটো দি ডিভাইড কৰিবা আৰু ডাঙৰ নাম্বাৰক সৰু নাম্বাৰটো দি ডিভাইড কৰিলে তোমালোকে যেটো কোয়েশন পাবা হেতু হ'ব q ৰ ভ্যালু আৰু যেটো ৰিমাইন্ডাৰ পাবা হেতু হ'ব r ৰ ভ্যালু সো এনেকে আমি যি কোনো নাম্বাৰৰ কাৰণে যি কোনো দুটা পজিটিভ ইন্টিজাৰৰ কাৰণে আমি এনেকে b আৰু q ৰ ভ্যালু উলাব পাৰিম ঠিক আছে এখিনলৈকে ক্লিয়াৰ হৈছে তোমালোকৰ ইউক্লিড ডিভিজন লেমাটো ক্লিয়াৰ হৈছে ৰাইট সো এতিয়া আহা আমি চাও ইউক্লিড ডিভিজন লেমাটো ইউজ কৰি আমি hcf কেনেকৈ উলাব পাৰো সো hcf উলাবৰ কাৰণে লেমাটোত আমি যেতিয়া ইউজ কৰিম আমি লেমাটো বাৰবাৰ ইউজ কৰিম কেইটামান পাৰ্টিকুলাৰ স্টেপত
আৰু লেমা এটাক যেতিয়া আমি পাৰ্টিকুলাৰ কেইটামান ষ্টেপত ইউজ কৰিম চ' তেতিয়া সেইটো কোৱা হয় এলগৰিদম বুলি চ' সেইকাৰণে ইয়াতে লিখা আছে ইউক্লিডছ ডিভিজন এলগৰিদম চ' ইয়াতে লিখা আছে যে ইট ইজ এ টেকনিক টু কম্পিউট দ্য হায়েষ্ট কমন ফেক্টৰ অৰ HCF of two given positive integers. To obtain the HCF of two positive integers, say C and D. তো ইয়াতে মই আগতে কি আছিল মোৰ নম্বৰ কিটা A আৰু B আছিল এবাৰ মই লৈছো C and D where C is greater than D. So C to D কে ডাঙৰ হ'ব. Follow the steps below. So ইয়াতে মই steps কিটা লিখি দিছো এলগৰিদমৰ steps কিটা লিখি দিছো. তো কি লিখিছো ইয়াতে চোৱা Apply Euclid division lemma to C and D. Since C to D কে ডাঙৰ হয় so আমি সদায় কি কৰিম C D দি ডিভাইড কৰিম 6 যেতিয়া d দি ডিভাইড কৰিম মই তেতিয়া কিবা এটা কোৱেশ্চন পাম কিবা এটা ৰিমাইন্ডাৰ পাম তেতিয়া মই c ইকুৱেল টু dq প্লাছ r ফৰ্মত লিখিব পাৰিম নে আগৰটো কি আছিল আগৰটো আছিল a ইকুৱেল টু bq প্লাছ r আছিল এবাৰ a আৰু b ৰ জাগাত মোৰ কি আছে c আৰু d আছে তোমালোকৰ যদি বেছি কনফিউজন লাগে তোমালোকে a আৰু b বুলিও এজিউম কৰিব পাৰা দেন যিটো ষ্টেপত তোমালোকৰ ৰিমাইন্ডাৰটো 0 হৈ যাব যিটো ষ্টেপত তোমালোকৰ ৰিমাইন্ডাৰটো 0 হৈ যাব সেই ষ্টেপটোত তোমালোকৰ যিটো d ৰ ভ্যালু থাকিব মানে যিটো তোমালোকৰ ডিভিজৰ থাকিব হেতুৱে হৈ যাব HCF মই গম পাইছো এটো তোমালোকৰ কাৰণে বহুত কনফিউজিং হৈছে তো এতিয়া মই তোমালোকৰ এটা এক্সাম্পল কৰি দেখাম তেতিয়া তোমালোকৰ এই কনসেপ্টটো ক্লিয়াৰ হৈ যাব ঠিক আছে সো এক্সাম্পলটো চোৱা Find the HCF of 135 and 225 using Euclid division algorithm. এতিয়া চোৱা এটা ক্লিয়াৰলি দেখা পাইছো যে ইয়াতে 225 to 135 বতকে ডাঙৰ হয় হয়নে since 225 is greater than 135 we will apply EDA Euclid's division algorithm on 225 and 135 এতিয়া চোৱা এতিয়া মই কি কৰিম 225 আৰু 135 ক ডিভাইড কৰিম সো তাৰ কাৰণে চোৱা এটো হল মোৰ c ৰ ভ্যালু আৰু এটো হৈছে মোৰ d ৰ ভ্যালু ঠিক আছে c is greater than d আছিল সো এটো হল মোৰ c আৰু এটো d এতিয়া চোৱা এতিয়া মই 135 দি যদি 225 ক ডিভাইড কৰো তেতিয়া কিমান টাইম ডিভাইড হ'ব 1 টাইম ডিভাইড হ'ব 135 পাম আৰু ৰিমাইন্ডাৰ কিমান পাম ৰিমাইন্ডাৰ পাম মই 0 90 ৰিমাইন্ডাৰ পাম মই 90 সো চোৱা মই 225 ক এনেকে লিখিব পাৰিম নে 225 is equal to 135 multiplied by 1 plus 90 এনেকে লিখিব পাৰিম নে এতিয়া চোৱা এটো হল মোৰ c ৰ ভ্যালু এটো হল মোৰ d ৰ ভ্যালু this is q because এটো কোৱেশ্চন আছিল ন এটো কোৱেশ্চন আছিল আৰু এটো ৰিমাইন্ডাৰ আছিল this is remainder so ইয়াতে চোৱা ইয়াতে ৰিমাইন্ডাৰ 0 হৈছে নেকি ইয়াতে তো ৰিমাইন্ডাৰ 0 হোৱা নাই হয়নে so ইয়াতে মই লিখি দিম যে ৰিমাইন্ডাৰ is not equal to 0 ইয়াতে তো মোৰ ৰিমাইন্ডাৰটো 0 হোৱা নাই so এতিয়া মই এই ষ্টেপটো again ৰিপিট কৰিম কিন্তু এবাৰ মই কোন দুটা নম্বৰৰ লগত ৰিপিট কৰিম এবাৰ মই নম্বৰ দুটা ৰিপিট কৰিম 135 আৰু 90 so এবাৰ মই এই ষ্টেপটো ৰিপিট কৰিম 135 আৰু 90 ৰ লগত মানে আগৰ ষ্টেপটোৰ যিটো d আৰু r ৰ ভ্যালু হ'ব এবাৰ যদি ৰিমাইন্ডাৰ 0 নহয় তেতিয়া হলে সেই d আৰু r ৰ ওপৰত এগেইন মই ইউক্লিড ডিভিজন লেমাটো এপ্লাই কৰিম তো এতিয়া চোৱা এতিয়া কি কৰিম মই এবাৰ 90 ৰে 135 ক ডিভাইড কৰিম এগেইন 1 টাইম যাব 91 যা 90 আৰু ৰিমাইন্ডাৰ হৈ যাব কিমান ৰিমাইন্ডাৰ হৈ যাব 45 ইয়াতো এবাৰটো ৰিমাইন্ডাৰ 0 হোৱা নাই হয়নে so এবাৰ চোৱা এবাৰ কি লিখিম আমি 135 is equal to 90 into 1 plus 45 where remainder is not equal to 0 so second step তোৰ কাৰণে এটো হল মোৰ c ৰ ভ্যালু এটো d ৰ ভ্যালু this is q and this is r হয়নে এবাৰটো মোৰ ৰিমাইন্ডাৰ 0 হোৱা নাই তো মই ষ্টেপটো এগেইন ৰিপিট কৰিম এগেইন মই এবাৰ কাৰ লগত ৰিপিট কৰিম এবাৰ সেকেন্ড ষ্টেপৰ যিটো d আৰু r ৰ ভ্যালু আছিল সেকেন্ড ষ্টেপৰ d আৰু r ৰ ভ্যালু যিটো আছিল তো চোৱা এবাৰ মই এগেইন 45 দি 90 ক যেতিয়া ডিভাইড কৰিম হোপফুলি মই এবাৰ ৰিমাইন্ডাৰ 0 পাম বিকজ 45 2 যা 90 আৰু ৰিমাইন্ডাৰ হৈ গল 0 সো মই এবাৰ ৰিমাইন্ডাৰ 0 আহিল সো এবাৰ থাৰ্ড ষ্টেপত মই লিখিম যে 90 ইকুৱেল টু 45 into 2 plus 0 আৰু এটো ষ্টেপত ৰিমাইন্ডাৰ কিমান আহিল এটো ষ্টেপত ৰিমাইন্ডাৰ আহি গল 0 সো এতিয়া চোৱা থিওৰি মতে কি আছিল
মই এটা লিখি দিছোঁ, এইটো চি ডি কিউ আৰু এইটো আৰ। চ' থিয়ৰী মতে কি আছিল যে when remainder equal to 0 then D will be the HCF. চ' এইটো ষ্টেপত চোৱা ৰিমাইণ্ডাৰ 0 হৈ গৈছে। চ' ৰিমাইণ্ডাৰ য'ত 0 হৈছে তাতে ডিৰ ভেলু কিমান আছিল? ডিৰ ভেলু আছিল 45। তাৰমানে 135 আৰু 225ৰ HCF হ'ব 45। When R equal to 0, D equal to 45. Therefore, HCF of 135 and 225 is 45. I hope তোমালোকে বুজি পাইছা। তোমালোকে এবাৰ নিজৰ এইকেইটা কুৱেশ্যন প্ৰেক্টিছ কৰি চাবা, জাষ্ট কনফিউজ নহবা ডি আৰু আৰৰ ভেলুৰ মাজত, ঠিক আছে? ডি মানে হ'ল ডিভিজৰ, যোনে ডিভাইড কৰি আছে, কিউ মানেতো অবভিয়াছলি কুৱেশ্যন হ'ব। চ' প্ৰথমবাৰ তোমালোকে ডিভাইড কৰিবা ডাঙৰ নাম্বাৰটোক সৰু নাম্বাৰটোৰে। অবভিয়াছলি যদি ৰিমাইণ্ডাৰ 0 নহয় তেতিয়াহ'লে ছেইম প্ৰচেছ আকৌ ৰিপিট কৰিবা, বাট এইবাৰ কাৰ লগত? এইবাৰ কৰিবা তোমালোকে ডি আৰু আৰৰ লগত। মানে ফাৰ্ষ্ট টাইম যিটো নাম্বাৰ দি ডিভাইড কৰিছা তাক এগেইন ৰিমাইণ্ডাৰ দি ডিভাইড কৰিবা ছেকেণ্ড টাইম, ঠিক আছে? চ' আই হোপ তোমালোকৰ এইটো ক্লিয়াৰ হৈছে। যদি ক্লিয়াৰ হোৱা নাই মই আৰু এটা এক্সাম্পল কৰি দেখাম, সেইটোও চাই লোৱা। হোপফুলি নেক্সট এক্সাম্পলটো দেখিনি ক্লিয়াৰ হৈ যাব, ঠিক আছে? চ' এই কুৱেশ্যনটোত আছে যে ফাইণ্ড দ্য HCF অফ 38,220 and 196 ইউজিং Euclid's division algorithm. চ' আমিতো জানো যে since 38,220 is greater than 196, we will apply EDA on 38,220 and 196, ঠিক আছে? চ' মই ইয়াত ছাইডত ৰাফ কেলকুলেশ্যনখিনিৰ কাৰণে কলমটো বনাই লৈছোঁ। তোমালোকেও সদায় যেতিয়া মেথছ কৰিবা সদায় পেজৰ ৰাইট ছাইডত এটা ৰাফ কলম বনাই ল'বা, তো যিমান কেলকুলেশ্যন থাকে সেইটো যাতে তোমালোকৰ ৰাইট ছাইডে থাকে। তেতিয়া কি হ'ব, তোমালোকৰ পটককৈ তোমালোকে কেলকুলেশ্যনটো কৰিলা, ইয়াতে চাই পেলাই লগালগ এনচাৰটো লিখি দিব পাৰা। বহুতে তোমালোকে কি কৰা, কি লাষ্ট পেজত সদায় কৰা। চ' এই পেজটো উল্টাই থাকোঁতে আধা আধি নম্বৰ ভুল হৈ যায়। ইফালে ছাপ'জ 4 আছে, ইয়াতে লিখোঁতে 5 হৈ যায়। কেতিয়াবা তোমালোকে এনচাৰত বোলে 1024 পাইছা, ইয়াতে বোলে 1204 হৈ গ'ল। চ' সেইকাৰণে সদায় ৰাফ কলমটো ছাইডত বনাই ল'বা, তেতিয়াতো বস্তুটো ডিচিপ্লিনো হয় আৰু তোমালোকৰ চিলি মিষ্টেক কৰাৰ চান্সো বহুত কম থাকে। অ'কে, চ' এতিয়া চোৱা, মই 196 দি 38,220 ডিভাইড কৰিম, ৰাইট? চ' 196 1 যা 196 হ'ব। এইটো কিমান পাম? 12 minus 6 is 6, ইয়াত থাকি যাব 7, 17 minus 9, 17 minus 9 হৈ যাব 8, আৰু 2 minus 1 হৈ যাব 1। চ' আমি পালোঁ কি 186, 2টো নমাই আনিলোঁ। চ' 196 into 1862, 1862 হ'লে আমি, বিকজ 196 into 10 যদি কৰোঁ মই কিমান পাম? 1960 পাম। 1960কে 1860টো অলপমান কম হয়, হয়নে? চ' মই 9 টাইমছ কৰিম। 10 টাইমছ কৰিলে বেছি হৈ যাব, চ' মই 9 টাইমছ কৰোঁ। 9 টাইমছ কৰিলে কিমান পাম? 9 6 যা 54, থাকি যাব 5, 9 9 যা 81, 81 plus 5 86, থাকি যাব 8, 9 1 যা 9 plus 8 কিমান হ'ব? এইটো হৈ যাব 17, চি? চ' এইটো হৈ যাব 12 minus 4 is 8, 6 আছে 5 হৈ যাব, 15 minus 6 হৈ যাব 9, আৰু ইয়াতে কিমান থাকিব? ইয়াত থাকি যাব 7, এইখিনিতো গোটেই 0 হৈ গ'ল, এইখিনি আহি গ'ল 980, 980। চ' 196, আমি জানো যে 6 5 যা 30 হয়, 6 5 যা যদি 30 হয়, তাৰমানে 196ক যদি মই 5 দি মাল্টিপ্লাই কৰোঁ, লাষ্টত 0 অহাৰ চান্স আছে। চান্সটো লৈ চাওঁ এবাৰ। 6 5 যা 30, 0 থাকিল 3, 9 5 যা 45, 45 plus 3 48, 5 1 যা 5 plus 4 9, চি? পাৰফেক্টলি ডিভিজিবল হৈ গ'ল। এইবাৰ ইমান ডাঙৰ ডাঙৰ নাম্বাৰ আছিল, কিন্তু আমাৰ ফাৰ্ষ্ট ষ্টেপতে এইটো এবাৰ 0 আহি গ'ল। চ' আমি এইটো কি লিখিব পাৰিম যে 38,220 is equal to 196 multiplied by 195 plus 0. চ' ইয়াতে ৰিমাইণ্ডাৰ ইকুৱেল টু 0 আহিল। চ' চোৱা, এইটো আছিল চি ইকুৱেল টু ডি ইনটু কিউ প্লাছ আৰৰ ভেলু। চ' যোনটো ষ্টেপতে আৰৰ ভেলু 0 হয়, আমাৰ ডিটো হৈ যাব HCF. চ' ৱেন আৰ ইকুৱেল টু 0, ডি ইজ 196, তাৰমানে 38,220 আৰু 196ৰ HCFে হ'ব 196. ত' ৱেন আৰ ইকুৱেল টু 0, ডি ইকুৱেল টু 196. Therefore, HCF of 38,220
and 196 is 196. I hope তোমালোকৰ এইটো ক্লিয়াৰ হৈছে তোমালোকে এই দুটা কোৱেশ্চন ভালকৈ এবাৰ প্ৰেক্টিছ কৰিবা তোমালোকৰ বুকত আৰু এক্সট্ৰা কোৱেশ্চনো আছে সেই কোৱেশ্চনবোৰতো তোমালোকে কৰি চাবা যদি কিবা ডাউট পোৱা চিয়ৰলি মোক তোমালোকে কমেণ্ট ছেকশ্যনত জনাব পাৰা যদি তুমি লাষ্টলৈ আছা then congratulations, you are not just watching math, you are leveling up. Leave a thumbs up in the comment section so that I know that you are the real one. আৰু যদি এই ভিডিঅ'টোৱে তোমাক হেল্প কৰিছে তেনেহ'লে don't forget to give a like, subscribe to the channel and also share it with your friends যোনে মেথছত struggle কৰি আছে. See you in the next class. Till then, stay smart, stay sharp and stay ahead.